অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু মৰিণি সমষ্টিৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীলৈ যোৰহাটৰ কুহুমজুকনীয়া গাঁৱৰ এগৰাকী ভাস্কৰ্য শিল্পীয়ে এক বিশেষ উপহাৰ আগবঢ়াব বিচাৰিছে। কি এই বিশেষ উপহাৰ প্ৰথমেই এন বি নিউজৰ দৰ্শকসকলক দেখুৱাই ল'ব বিচাৰিছোঁ। মই প্ৰথমেই এয়া দেখুৱাইছোঁ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এক প্ৰতিমূৰ্তি। মই পুনৰ কৈছোঁ যোৰহাটৰ কুহুমজুকনীয়া গাঁও দেৰগাঁও সমষ্টিৰ অন্তৰ্গত কুহুমজুকনীয়া গাঁৱৰ এগৰাকী শিল্পী দিবাকৰ শইকীয়াৰ হাতত পৰশত প্ৰাণ পাই উঠিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ 5 ফুট 6 ইঞ্চি নহয় জানো 5 ফুট 5 ইঞ্চিৰ এই প্ৰতিমূৰ্তি। আচলতে এগৰাকী জনপ্ৰতিনিধিৰ প্ৰতি কিমান মৰম আৰু আন্তৰিকতা থাকিলে এগৰাকী শিল্পীয়ে এনেধৰণে মৰম দিব পাৰে। সমান্তৰালভাৱে এয়া মৰিণি সমষ্টিৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ প্ৰতিমূৰ্তি তেওঁ নিৰ্মাণ কৰি উলিয়াইছে। মই পুনৰ কৈছোঁ এগৰাকী জনপ্ৰতিনিধিৰ প্ৰতি কিমান মৰম কিমান আন্তৰিকতা থাকিলে এনেধৰণে আচলতে প্ৰতিমূৰ্তি নিৰ্মাণ কৰি উপহাৰ দিব পাৰে। আৰু যিগৰাকী দিবাকৰ শইকীয়া আমাৰ লগত আছে আমি পোনে পোনে তেখেতৰ কাষলৈ আহিব বিচাৰিছোঁ। তেখেত পেছাত এগৰাকী পকা মিস্ত্ৰী, অৰ্থাৎ দিন হাজিৰা কৰি তেওঁ যিখিনি টকা পায় সেই টকাৰেই তেওঁ নিজৰ গাঁঠিৰ ধন ভাঙি এনেধৰণে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু ৰূপজ্যোতি কুৰ্মীৰ প্ৰতিমূৰ্তি নিৰ্মাণ কৰিছে। আপোনাক প্ৰথমে আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ। কিমান দিনৰ পৰা বা এই আপোনাৰ মনলৈ কেনেধৰণে কেনেকৈ আহিলে ধাৰণা? নমস্কাৰ, মোৰ নাম দিবাকৰ শইকীয়া। মই মুখ্যমন্ত্ৰী ছাৰ বা ৰূপজ্যোতি কুৰ্মী দুয়োজনক বহুত ভাল পাওঁ। কি ভাল পাওঁ মই নাজানো, তেওঁৰ কৰ্ম বা দক্ষতাৰ ওপৰত মই কিছুমান বহুত উপকৃত ভাল পাইছোঁ মানে। সেইকাৰণে মই ভাবিলোঁ যে দিন হাজিৰা কৰি অলপ অলপ পইচা ৰেহাই কৰি তেওঁলোক দুজনক উপহাৰ এটা দিম বুলি ভাবিছিলোঁ। সেই উপহাৰ আজিয়ে দিবলৈ ছাৰৰ ঘৰত আহিছোঁ। আপুনি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই প্ৰতিমূৰ্তিৰ বৰিণ সমষ্টিৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ দ্বাৰাই আপুনি আগবঢ়াব বিচাৰিছে। এতিয়া কথা হ'ল ইয়াত আপোনাৰ দিন হাজিৰা কৰোঁতে যিখিনি টকা পায় তাৰে কিছু কিছু পৰিমাণে নিশ্চয় খৰচ কৰিবলগীয়া হয়। গাঁঠি ধন ভাঙিছোঁ, গাঁঠি ধন ভাঙিছোঁ, দিনত দিন হাজিৰা কৰোঁ, ৰাতি হ'লে মই তাৰ অলপ পইচা ৰাখি মুখ্যমন্ত্ৰী ছাৰ আৰু কুৰ্মী ৰূপজ্যোতি কুৰ্মী ছাৰৰ দুইজনৰ দুভাগ মই প্ৰতিমূৰ্তি নিৰ্মাণ কৰোঁ। কিমান দিন লাগিলে মোক? প্ৰায় 2 মাহ 13 দিন সময় লাগে। মুখ্যমন্ত্ৰী আগতে লগ পাইছেনে? মই এদিন মিটিঙতহে লগ পাইছিলোঁ, কিন্তু পাতিব পাৰিছিলে মাত্ৰ হ'ব বুলিহে শব্দটো ক'লে, আৰু তাৰপিছত আৰু লগ নাপালোঁ। নিশ্চয়কৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। কি ক'ব আচলতে এগৰাকী জনপ্ৰতিনিধিৰ প্ৰতি কিমান মৰম কিমান আন্তৰিকতা থাকিলে এগৰাকী শিল্পীয়ে দিন হাজিৰা কৰে তাৰপিছত আপোনালোকৰ প্ৰতি মৰম আন্তৰিকতা মুখ্যমন্ত্ৰীৰ প্ৰতি ইমানখিনি মৰম? প্ৰথমেতো দেৰগাঁও বিধানসভা সমষ্টি কুহুমজুকনীয়া গাঁৱৰ দিবাকৰ শইকীয়া নামৰ এই ভাইটিক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। মাননীয় মুখ্যমন্ত্ৰী মহোদয় প্ৰতিমূৰ্তি বা তেখেতৰ প্ৰতি শ্ৰদ্ধা ভক্তি প্ৰদৰ্শন সকলোৱে কৰি আছে, অসমবাসী ৰাইজে ছবি আঁকিছে, এইসমূহ আমি দেখা পাই আছোঁ। কিন্তু মাননীয় মুখ্যমন্ত্ৰী মহোদয় প্ৰতিটো সন্মান জনোৱাৰ লগতে মোৰো এটা মানে মূৰ্তি বনাব কোনোবাই মই সপোনতো ভবা নাছিলোঁ। আজি এটা আনন্দৰ দিন, খুব ভাল লাগিছে। আৰু ক'ৰবাত বোধহয় দিবাকৰক আমি মই লগ পোৱা নাছিলোঁ। কেইদিনমান আগত মাননীয় মুখ্যমন্ত্ৰী মহোদয় যোৰহাটলৈ অহা এখন সভাত এঘণ্টাকৈ কাৰণে লগ পাইছিলোঁ। তেখেতে ফটো এটা মাৰিব বিচাৰিলে, আপোনাৰ চেহেৰাটো মুখমণ্ডলটো ল'ব বিচাৰিছোঁ বুলি ক'লে। মই সুধিছিলোঁ বোলে কিয় কাৰণে বোলে মূৰ্তি এভাগী বনাব লৈছোঁ। আজি আহি পেলাই দুভাগী মূৰ্তি আমাক প্ৰদান কৰিছে মাননীয় মুখ্যমন্ত্ৰী মহোদয় আৰু মোৰ এটা মূৰ্তি। মই খুবেই আনন্দ অনুভৱ কৰিছোঁ আৰু সঁচাকৈ ক'ৰবাত চাগে বোধহয় আমাক ফ'ল' কৰি আছে আৰু আমি সজাগ হ'ব লাগিব আৰু ভাল কাম কৰিব লাগিব আৰু অসমৰ ৰাইজৰ সেৱাৰ বাবে আমি আৰু ভালধৰণে মন বান্ধি ল'ব লাগিব। ক'ৰবাত দায়িত্ব বাঢ়িছে এই মূৰ্তি পোৱাৰ পিছত আমি সেয়া অনুভৱ হৈছে। মই দিবাকৰক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিমূৰ্তি আপুনি তেখেতলৈ কেনেধৰণে প্ৰেৰণ কৰিব? মই এয়া বহুত গধুৰ, প্ৰায় 80 কেজি ওচৰা ওচৰি বুলি ইতিমধ্যে গম পাইছোঁ। এতিয়া খুব সাৱধানে লৈ যোৱাৰ ব্যৱস্থা কৰিব গ্ৰহণ কৰিব লাগিব। এতিয়া মই চাগে বোধহয় 9-10 তাৰিখে মানে গুৱাহাটী এখন তাৰিখে কাৰণে যাম। মাননীয় মুখ্যমন্ত্ৰী মূৰ্তিভাগী তেনেকৈ গাড়ী এখনত খুব ধুনীয়াকৈ, আমাৰতো পুৰণা নিয়ম আছিল খেৰ বা নৰা দি পেলাই আমি এনেকৈ টান বস্তু খুব নাভাঙক এনেকৈ দিব লৈ যাব লাগে, তেনেকৈ লৈ যোৱাৰ কথা চিন্তা কৰিম। নিশ্চয়কৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই আপোনাৰ কাষলৈ আহিছোঁ এগৰাকী জনপ্ৰতিনিধিলৈ ইমান মৰম এগৰাকী শিল্পীৰ, কি ক'ব?
হয় হয় এইটো আমি অভিভূত হৈছোঁ আৰু তেওঁ আজি মানে অসমৰ মুখ্যমন্ত্ৰীৰ লগতে মৰিয়নী সমষ্টিৰ বিধায়কৰ প্ৰতি যি মৰম দেখুৱাই এই মূৰ্তি বনাইছে আৰু মানে মানে তেখেতৰ বিষয়ে আমি আজি গম পাইছোঁ যে তেখেতে দিন হাজিৰা কৰে দিন হাজিৰা কৰা তেওঁৰ যি সীমিত আয় তাৰ পৰাই তেওঁ এই দুই মূৰ্তি বনাইছে তেওঁলৈ আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ এনেধৰণে মই পুনৰবাৰ দেখুৱাইছোঁ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিমূৰ্তি ইমান সুন্দৰভাৱে এগৰাকী ভাস্কৰ্য শিল্পীয়ে নিজৰ গাঁঠিৰ ধন ভাঙি নিৰ্মাণ কৰিছে চাওক হাইলাক মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিমূৰ্তি সমান্তৰালভাৱে মৰিয়নী সমষ্টিৰ বিধায়ক ৰূপজ্যোতি কৰ্মী এই প্ৰতিমূৰ্তিত কিন্তু তেখেতৰ শিল্পীগৰাকীৰ কষ্ট ত্যাগ মৰম হেঁপাহ সকলো জড়িত হৈ আছে ইতিমধ্যে মৰিয়নী সমষ্টিৰ বিধায়ক ৰূপজ্যোতি কৰ্মীৰ হাতত মৰিয়নী সমষ্টিৰ বিধায়ক ৰূপজ্যোতি কৰ্মীৰ প্ৰতিমূৰ্তি আৰু সমান্তৰালভাৱে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিমূৰ্তি প্ৰেৰণ কৰিছে।